আকৌ উল্টা পুল্টা কোয়েশ্যন কৰি মোক মাৰিবই ললে। মই কৈছোঁ, হে, তোৰ মা খাই থাকিম নেকি আৰু বিনা কাৰণত? একোৱে নকৰোঁ, ভাত ৰান্ধি বহি আছোঁ ইয়াতে। গুচি আহিলোঁ আৰু, নাথাকোঁ, মই নোৱাৰোঁ আৰু, কিন্তু মৰি যাব লাগিব জীৱনটো। নাহি ৰৈ আছে আদৰিব ওলোৱা। যি নহওক, কাৰণ এতিয়া আপোনালোকে গম পাইছে ছ'চিয়েল মিডিয়াত এখন বিয়াৰ নামত চৰ্চা চলি আছে। যিখন বিয়া হৈছে এক নম্বৰ বিয়াখন, মানে আপোনাৰ নাম নকওঁ, দুই নম্বৰ বিয়াখন আহিছে চামন্তিকা বা। আৰু চামন্তিকা বিয়াৰ বিচ্ছেদ হোৱাৰ পিছত এতিয়া এজন গোলাঘাটৰ পৰা এজন নতুন মানে হৃষ্টপুষ্ট ডেকা এজন ওলাই আহিছে। চামন্তিকা বাক প্ৰপ'জেল দিছে, মানে অৰ্থাৎ বিয়াৰ প্ৰস্তাৱ দিছে। এতিয়া মেইন কথাটো হ'ল কি, চামন্তিকা বাক বিয়াৰ প্ৰস্তাৱটো দিয়া চামন্তিকা বায়ে গম পাইছেনে নাই একচুৱেলি মই নাজানো, ছ'চিয়েল মিডিয়াতো পাবও পাৰে। কিন্তু অলৰেডি কিছুমানে বায়েকৰ লগত কথা পাতিয়েই পেলালে, মানে বিয়া মান্তি হ'ব নহয় বা বিয়াৰ পিছত কি কৰিব। বা আমি গোটেইখিনি ডিটেইলছ আগতে চাই লওঁ যে ল'ৰাজনে কেনেকৈ কৈছিলে, আৰু ল'ৰাজনৰ পিছত আৰু এজন মানে বয়সস্থ মানুহে তেওঁ মানে বায়েকৰ লগত কথা পাতিলে, মানে বিয়াখন কিমান আগবাঢ়িব। অলৰেডি চামন্তিকাই গম পাইছেনে নাই সেইটো আমি নাজানো। আহকচোন আগতে আগৰখিনি বুজি লওঁ যে যোন আহি ৰৈ আছে, আহক আগৰখিনি চাই লওঁ। এই বস্তুটো এনেকুৱা দেই, মৰম মৰম বোলা বস্তুটো এনেকুৱা এটা দেই, আচ্ছা, যেতিয়া কাৰোবাৰ প্ৰতি মৰম জাগিব, কি লাগিলে যোনেই নহওক, যোনেই নহওক, যেতিয়া সেই প্ৰতি মৰম জাগিব ন, সেই মৰমটো মৰমটো এনেকুৱা বস্তু লাগিলে, সি যেনেকুৱা লেভেলে নহওক, যেনেকুৱা যি নহওক, কিন্তু মোৰ যোনটো মই বাৰ্তা প্ৰেৰণ কৰিছো, সঁচাকে যদি চামন্তিকাই মোৰ এই বস্তুটো মোৰ ভিডিঅ'খিনি যদি দেখে, তো মই বহুত আশাবাদী চামন্তিকাই মোক কিবা এটা নহয় এটা কিবা ৰিপ্লাই দিব, বহুত আশাবাদী। তো মই সেইটো কাৰণে মই কলো যেন এইটো সৰু হওক বা ডাঙৰ হওক বা এইটো লেভেল লৈ কোনো কথা নাথাকে। মৰম বোলা বস্তুটো যোনে মৰম প্ৰকৃত মৰম কৰিছে, তো সিহঁতে মৰম বোলা বস্তুটো কি বুজি পাব। তো মই এটা কথা কওঁ, কিন্তু মই একদম সাধাৰণ দেই, মই একোৱেই নাজানো। তো আপোনালোকে খুব ধুনীয়াকে শুনিছে, তেওঁ এটা কথা মানে প্ৰস্তাৱ দিয়াৰ পিছত লাষ্টত এটা কথা কৈছে যে মই একদম সাধাৰণ, মই একো নাজানো। সম্পূৰ্ণ মিছা কথা, তুমি চামন্তিকাহেন মানুহক তুমি প্ৰপ'জেল যদি দিব পাৰা, তুমি চব জানা, এইটো সম্পূৰ্ণ তুমি মিছা কথা কৈছা যে মই গাঁৱলীয়া মানুহ, মই একো নাজানো। হৰে, তুমি ইমান একো নাজানা মানুহ এটা তুমি চামন্তিকাহেন মানুহক প্ৰপ'জেল মাৰিছা, তুমি একো নাজানা, সেইটো কথা হ'ল নেকি? কোনে বনাইছে লৈ সেইটোক। বাৰু যি কি নহওক, তেওঁৰ প্ৰস্তাৱটো আপোনালোকে শুনিলেই, তেওঁ মানে কৈছে যে এইবিলাক ভালপোৱা মৰম চেনেহ থাকিলে এইবিলাক একো নাই, কিন্তু একো নাই সত্য, হ'লেও এটা বা একো নাই, তেনেকুৱা বিয়া আগতে আমি দেখি গৈছোঁ, আৰু এনেকুৱা হৈ গৈছে অলৰেডি, এতিয়া সুখৰ সংসাৰ চলি আছে, নাম নকওঁ, ইয়াত নাম কোৱা কোনো অৰ্থই নাই। তেতিয়া আহকচোন, তেতিয়াহ'লে তেওঁ বায়েকেনো কি মন্তব্য দিলে চামন্তিকা? অলৰেডি চামন্তিকাই বায়েক কিন্তু একো নাজানে দেই, কোনোবাই প্ৰস্তাৱ দিছে নিদিছে এইবিলাক কথা কোনো চামন্তিকাই বায়েক গুৰুত্বই দিয়া নাচাগে, পাইছে যদিও মই নাজানো। কিন্তু আহকচোন বায়েকে কি কয়, একো চামন্তিকাই একো নাজানে, কিন্তু বায়েকে চাওকচোন একদম চামন্তিকাই কি কয় নকয় চব কৈ আছে, তেন্তে বলক মানে যোন এই বিয়া হয় নাই পাগলটো, হ'ব দিয়ক। চামন্তিকা শৰ্মা যদি হা বুলি কয়, যদি পচন্দ কৰিছে, যদি চামন্তিকা শৰ্মা যদি একচেপ্ট কৰে, বাকীখিনি বাৰু আমি মানে কবলৈ নাযাওঁ। কিন্তু ভাইটি এজন অভিনেত্ৰী হৈ পেলাই কিমানটো গ্ৰহণযোগ্য, ৰিম্পিয়ে মানে ডিম্পিনে ৰিম্পিয়ে নাজানে যে চামন্তিকা অভিনেত্ৰী হিচাপে ইমানখিনি মানে উত্তৰটো কি দিব তেওঁ নাজানে, কিন্তু উত্তৰটো কি দিব নাজানে, কিন্তু অলৰেডি একচেপ্ট কৰিলে। আমাৰ এজনে আকৌ কৈছে তেওঁ বোলে একোৱে নাজানে, সাধাৰণ গাঁৱৰ মানুহ, কিন্তু তেওঁ চামন্তিকাহেন মানুহক প্ৰপ'জেল দিছে। মানে মেইন কথাটো এইটোৱে, মানে চামন্তিকাই একো কেছ নাজানেকেই, অলৰেডি মানে ইহঁতে তলে তলে বিয়া ঠিক অলৰেডি কৰিয়েই পেলালে কেছটো। মানে মই কি কৈছোঁ বুজি পাইছেনে, মানে চামন্তিকাহেন মানুহে একো গমেই পোৱা নাই, কিন্তু ছ'চিয়েল মিডিয়া অলৰেডি তেওঁলোকক বিয়া পাতিয়ে পেলালে, মানে গম পাইছেই নাই, মানে কি ক'ম, মই বুজাবলৈ বাকী নাই। কিন্তু তেনেকুৱা বিয়া একচুৱেলি হৈ গৈছে, তাও বাৰু মোৰ এটা আশীৰ্বাদ থাকিল, বিয়া হওক নহওক পিছৰ কথা। আৰু মানে কি, এই চামন্তিকা বা কি ৰিজাল্ট আহে আমি চাই লওঁ। আৰু দুই নম্বৰ কথা, যদি কেনেবাকৈ এখন বিয়া হৈও যায়, তেন্তে ইউ মাষ্ট বি গ্যারান্টি, তোমালোকে মোক কিন্তু মাতিবই লাগিব, কাৰণ মই জোনাহি মানে এইটো বিয়া মঞ্চত হ'ব। বা যি কি নহওক, ছ'চিয়েল মিডিয়াত এটা কথাটো যেতিয়া বস্তুটো ইমানখিনিলৈকে আগবাঢ়িছে যে চামন্তিকা প্ৰপ'জেল দিছে, চামন্তিকা বিয়া প্ৰস্তাৱ পৰিবনে নকৰে, আমুক তামুক অগ্ৰম ভগ্ৰম বায়েকক সুধিলে, তেওঁ মনোভাৱ কৰিলে, অতল ঢেৰ কিবিকে হৈ গ'ল। মেইন কথাটো হ'ল কি, যদি জন্ম মৃত্যু বিবাহ যদি চব লিখা থাকে, যদি সেই লিখামতেই হয়,
যদি হয় হবা নহলে আমাৰ নাই আমাৰ বিলা জোৰোণ আহি ৰৈ আছে আদৰিব যাওঁ বোলা তো গাইছ